ओम नमः शिवाय। नमस्कार बन्धुने हकल पुनः एटा गुरुत्वपूर्ण भिडिओ लै स्वागतम जनाइछो। तुला राखि जातक जातिका हकलर फेब्रुवारी माहटो किदरे पार हबो, कि कि क्षेत्रत परिवर्तन देखिबो पाबो आरु कुनखिनि क्षेत्रत विशेषक सावधानतार अवलम्बन करिबो लागिबो, সকলোখিনি তথ্য আপোনালোকে আমাৰ এই গুৰুত্বপূৰ্ণ ভিডিঅটোৰ জৰিয়তে জানিব পাৰিব। যদি আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্রাইব কৰি দিয়া লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। তুলা ৰাখি বনৰসকল, ইয়াৰ প্ৰতীক হৈছে পাল্লা, যি এই ৰাখিৰ জন্মগত ভাৰসাম্যবোধ প্ৰতিফলিত কৰে। এই ৰাখি লোকসকলে সদায় সমন্বয় প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰে, সদায় ঘৰখনৰ উন্নতিৰ কাৰণে চেষ্টা কৰে। তুলা ৰাখি লোকসকলৰ যোগাযোগৰ ব্যক্তিত্ব থাকে আৰু যিকোনো পৰিস্থিতিৰ সৈতে এওঁলোকে মোকাবিলা কৰাৰ এওঁলোক বিশেষজ্ঞ আৰু আগবাঢ়ি যায়। আৰু কূটনৈতিক হওক, স্মাৰ্ট হওক, এওঁলোকে আনক সহায় কৰি ভাল পায়। এওঁলোকে আনৰ মনত কেতিয়াও দুখ নিদিয়ে, এওঁলোকৰ সদায় মনটো সদায় ফৰকাল হয়। 2024 চনৰ দ্বিতীয় ভাগত অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ সপ্তম স্থানত বৃহস্পতি আৰু শনি সংযুক্ত টেঞ্জিত প্ৰভাৱৰ বাবে তুলা ৰাখি জাতক জাতিকাসকলৰ ব্যৱসায়ত এটা ভাল ফল দেখা পাব, শুভ দেখা পোৱা গৈছে। আপোনালোকৰ কিছু শত্ৰুৱে আপোনালোকৰ কামত বাধাৰ সৃষ্টি কৰিব পাৰে, কিন্তু ষষ্ঠস্থানৰ ৰাহুৰ প্ৰভাৱৰ বাবে আপোনালোকে তেওঁলোকক জয় কৰিব পাৰিব। ব্যৱসায়ত নতুন কিবা এটা কৰাৰ আপোনালোকে পৰিকল্পনা যদি কৰি আছিল বহুদিনৰ পৰা, যে কিবা এটা নতুনত্ব আনিব ব্যৱসায় ক্ষেত্ৰত, নতুন টেকন'লজি আনিব, নতুন আপোনালোকে ব্যৱসায় ক্ষেত্ৰত কিছুমান নতুনত্ব আনিবলৈ চেষ্টা কৰি আছিল বহুদিনৰ পৰা, ট্ৰাই কৰি আছিল, চেষ্টা কৰিছিল, সময় সুবিধা আপোনালোকে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ আপোনালোকৰ পোৱা নাছিল, সেইখিনি আপোনালোকে ক্ষেত্ৰত এটা ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। অত্যন্ত শুভ দেখা পোৱা গৈছে, সুন্দৰভাৱে পাৰ হ'ব। বৃহস্পতি গ্ৰহৰ প্ৰভাৱৰ বাবে আপোনালোকৰ ব্যৱসায় বা চাকৰিৰ ক্ষেত্ৰতো আপোনালোকৰ সন্মান লাভৰ যোগ দেখা পোৱা গৈছে। আৰু এই সময়খিনিত অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ আৰম্ভণিতে আপোনালোকৰ যিসকল ভাই ভনী আছে ঘৰুৱাৰ, তেওঁলোকৰ পৰা আপোনালোকে সমৰ্থন পাব, ছাপোৰ্ট পাব। এই সময়খিনিত আপোনালোকৰ সম্পৰ্ক মধুৰ হৈ থাকিব। যদি অবিবাহিত তেন্তে আপোনালোকৰ বিয়া হ'ব পাৰে, বা তেনেকুৱা ধৰণৰ এটা ৰিলেশ্যনৰ আপোনালোকৰ কোনো ধৰণৰ এটা খবৰ আহিব পাৰে। আৰু দ্বিতীয় স্থানত বৃহস্পতি আৰু শনিৰ যৌথ দিশৰ বাবে আপোনালোকৰ পৰিয়ালত, আপোনালোকৰ ফেমিলিত সুখ আৰু শান্তিৰ থাকিব বুলি কৈছে। আৰু সময় শিশুৰ বাবে আপোনালোকৰ শুভ হ'ব বুলি কৈছে। আপোনাৰ বৈবাহিক জীৱনত আপোনালোকৰ সন্তানে তেওঁলোকৰ কঠোৰ পৰিশ্ৰম আৰু সাহসৰ ভিত্তিত নিজৰ লক্ষ্যত উপনীত হ'ব বুলি কৈছে। আৰু সেইফালৰ পৰা আপোনালোকৰ মনটো ফৰকাল হৈ থাকিব, ঘৰখনত সুখ সমৃদ্ধি বৃদ্ধি পাব, ঘৰখনত অভাৱ অনাটনবোৰ কিছু পৰিমাণে নাইকিয়া হোৱাৰ দিশত এখোজ আগবাঢ়িব বুলি কৈছে। অত্যন্ত শুভ দেখা পোৱা গৈছে। অষ্টম স্থানত থকা বৃহস্পতি আপোনালোকৰ সন্তানৰ মানসিক সমস্যাৰ সৃষ্টি কৰিব পাৰে, চিন্তাৰ তেওঁলোকৰ কাৰণ হ'ব পাৰে। কিছুমান ব্যৱসায়ৰ ক্ষেত্ৰতে হওক বা ঘৰুৱাৰ ক্ষেত্ৰতে হওক, পঢ়া শুনাৰ ক্ষেত্ৰতে হওক, কিছুমান চিন্তা আহিব পাৰে, কিন্তু আপোনালোকে তেওঁলোকক সাহস দিব, যাৰ ফলত বিশেষকৈ আপোনালোকৰ যদি ল'ৰা ছোৱালী আছে তেনেহ'লে তেওঁলোকৰ পঢ়া শুনাটোৰ নেতিবাচক প্ৰভাৱ পৰিব পাৰে, কিন্তু আপোনালোকে তেওঁলোকৰ ছাপোৰ্ট কৰিব লাগিব, তেওঁলোকৰ উৎসাহ উদ্দীপনা আপোনালোকে দিবলৈ একেবাৰে নাপাহৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ ৰাখি বৃহস্পতিৰ দিশটো আপোনালোকৰ প্ৰভাৱৰ বাবে আপোনালোকৰ মনলৈ ভাল চিন্তা আহিব। সুস্বাস্থ্যৰ বাবে আপোনালোকৰ খাদ্যাভ্যাস আৰু দৈনন্দিন ৰুটিন আপোনালোকৰ ভাল হ'ব। যদি আপোনালোকৰ বতৰ সম্পৰ্কে কোনো বেমাৰ আছে বা তেনেকুৱা ধৰণৰ ঋতুভিত্তিক ৰোগে কিছু অশান্তি দি আছে, তেন্তে আপুনি সোনকালে আৰোগ্য লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আপুনি কিছু কথা মনত ৰাখিব লাগিব, নিজৰ হেলথৰ প্ৰতি কেয়াৰ ল'ব লাগিব, নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আপোনালোকে সজাগ আৰু সচেতন হৈ থাকিবলৈ চেষ্টা কৰক বুলি কৈছে। ইয়াৰ পিছতে সৰু সৰু ৰোগবোৰতো আপোনালোকে গুৰুত্ব সহকাৰে লওক বুলি কৈছে, কাৰণ এই সময়ছোৱাত আপুনি বাৰে বাৰে পেটৰ বিষৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে, কাহ চৰ্দি সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে, মূৰৰ বিষ আদি সমস্যা কিছু আপোনালোকক বাৰুকৈ অশান্তি দিব পাৰে। গতিকে এই সময়খিনিত অৰ্থাৎ এই মাহটোত আপোনালোকে নিজৰ হেলথৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব দি চলিব, নহ'লে আপোনালোকৰ নিজৰে সমস্যা হ'ব পাৰে। আপোনালোকৰ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা এই মাহটো কেনেকুৱা ধৰণৰ হ'ব, তে অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা আপোনালোকৰ এই বছৰটো ভাল আৰু এই মাহটো অত্যন্ত শুভ দেখা পোৱা গৈছে। আপোনালোকৰ আৰ্থিক অৱস্থা উন্নত কৰিবলৈ আপোনাৰ যদি আপোনালোকৰ বিবাহিত তেনেহ'লে জীৱনসংগীৰ বা জ্যেষ্ঠ ভাতৃৰ পৰা সম্পূৰ্ণ সহায় লাভ কৰিব। দ্বিতীয় আৰু চতুৰ্থ স্থানত বৃহস্পতিৰ প্ৰভাৱৰ বাবে আপুনি ভূমি, অট্টালিকা, বাহন আদিৰ সুখ লাভ কৰিব পাৰে। এইবাৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অতি অনুকূল হ'ব। ষষ্ঠম স্থানৰ ৰাহুৰ প্ৰভাৱৰ বাবে প্ৰতিযোগিতামূলক পৰীক্ষাত সফলতা লাভ কৰিব। চাকৰি বিচাৰি থকা ব্যক্তিসকলৰ কিছু কষ্টৰ প্ৰয়োজন হ'ব, সোনকালে কোনো ভাল খবৰ লাভ কৰিব পাৰে।
ফেব্রুয়ারি মাহত বহিরাজ্যলৈ গৈ শিক্ষা লাভ কৰিব পৰা বিচৰা ছাত্ৰ-ছাত্ৰীসকলৰ সফলতা লাভ কৰিব পাৰে বা তেনেকুৱা ধৰণৰ এটা ভাল বা সু খবৰ আপোনালোকে লাভ কৰিব অতি সোনকালে সেইখিনি ফলৰ পৰা আপোনালোকৰ এই মাহটো অত্যন্ত শুভ দেখা পোৱা গৈছে সুন্দৰভাৱে পাৰ হ'ব পঢ়া শুনাৰ প্ৰতি ল'ৰা ছোৱালী আপোনালোকৰ মনোযোগ বৃদ্ধি পাব বুলি কৈছে আৰু 2024 চনৰ ফেব্ৰুৱাৰী মাহৰ এই সময়ছোৱাত আপোনালোকৰ মনৰ কিছু ইচ্ছা পূৰণ হ'ব পাৰে বুলি কৈছে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব ব্যৱসায় ক্ষেত্ৰত যদি এটা নতুনত্ব আনিবলৈ বিচাৰিছিল সেইখিনি ক্ষেত্ৰতো এটা সুন্দৰ প্ৰতিফলন দেখিব কিন্তু এই ফেব্ৰুৱাৰী মাহটোত তুলা ৰাখি জাতক জাতিকাসকলৰ প্ৰেমত কিন্তু কিছু বাধা বা সমস্যা হ'ব পাৰে আপোনালোকৰ মাজত যি ধৰণৰ তৰ্ক পেচাল যি ধৰণৰ ভুল বুজাবুজি অলৰেডি হৈ আছে সেইখিনি কেনেকৈ ছল্ভ কৰিব সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰিলে আপোনালোকৰ বাবে ভাল হ'ব কেনেকৈ সমস্যাবোৰ সমাধান কৰি আগবঢ়াই নিব নিজৰ ৰিলেশ্যনবোৰ কেনেকৈ আগবঢ়াই নিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব নিশ্চয়কৈ আপোনালোকে সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব গতিকে কিছু গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰতো ভাবি চিন্তিহে ল'বলৈ চেষ্টা কৰক বুলি কৈছে ইজনে সিজনৰ অনুভৱক বুজিব লাগিব সংৰাগবোৰ পৰিহাৰ কৰিব লাগিব আনৰ কথা বতৰাত যদি আহি আপোনালোকৰ মাজত যদি ৰিলেশ্যনশ্বিপত বিশেষকৈ তৰ্ক পেচাল কৰে বা কাৰ্য পেচাল হয় তেনেহ'লে বহুদিনলৈ সেইখিনি হৈ থাকিব পাৰে বা তেনেকুৱা ধৰণৰ সমস্যাৰ পৰা আপোনালোকে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে গতিকে আনৰ কথা বতৰা শুনি আপোনালোকৰ সম্পৰ্কত যাতে আপোনালোকৰ কোনো ধৰণৰ বিভাজন নহয় তাৰ প্ৰতি আপোনালোকে দৃষ্টি ৰাখিব লাগিব নহ'লে প্ৰব্লেম নিজৰে হ'ব পাৰে এই সময়খিনিত কোনো তৃতীয় ব্যক্তি আপোনালোকৰ মাজত বেছিকৈ ইনভল্ভ হ'ব নিদিব ৰিলেশ্যনশ্বিপত নহ'লে সমস্যাৰ হ'ব পাৰে বৈবাহিক জীৱনত জীৱনসংগী স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক এই সময়খিনিত তেওঁলোকৰ হেল্থৰ কিছু সমস্যা আপোনাৰ লগতে আপোনালোকৰ ঘৰৰ পৰিয়ালকো কিছু চিন্তিত কৰি তুলিব পাৰে গতিকে জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিছু গুৰুত্ব প্ৰদান কৰিলে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব এই বৰ্তমান ঋতুভিত্তিক ৰোগে তেওঁলোকক কিছু অশান্তি দিব পাৰে আৰু নিজৰ লগতে নিজৰ ঘৰৰ পৰিয়ালৰ প্ৰত্যেকজন সদস্যৰে তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব স্বাস্থ্য সম্পৰ্কীয় সৰু সৰু সমস্যাবোৰ এৰি দিলে ফেব্ৰুৱাৰী মাহটো তুলা ৰাখি লোকসকলৰ সম্পূৰ্ণ প্ৰতিকূল হ'বলৈ গৈ আছে মাহৰ আৰম্ভণিতে আপোনালোকৰ সুখ আৰু ধন সম্পত্তি লাভৰ সম্ভাৱনা থাকিব যদি আপোনালোকৰ বা আপুনি আগতে যিকোনো আঁচনিত ধন বিনিয়োগ কৰিছে তেন্তে ইয়াৰ সুবিধা লাভ কৰিব পাৰিব ব্যৱসায়ৰ সৈতে জড়িত ভ্ৰমণ লাভজনক বুলি প্ৰমাণিত হ'ব ব্যৱসায় সম্প্ৰসাৰণৰ প্ৰচেষ্টাত সফল হ'ব এই সময়খিনিত ধৈৰ্যৰ যথেষ্ট প্ৰয়োজন নিয়োজিত লোকৰ অগ্ৰগতিৰ সম্ভাৱনা থাকিব বহুত প্ৰত্যাশিতৰ বদলি বা পদোন্নতি ইচ্ছা পূৰণ হ'ব পাৰে আপোনাৰ পৰিয়ালৰ বিশেষকৈ শুভ কাৰ্যসূচী অংশগ্ৰহণ কৰাৰ সুযোগ পাব পাৰে তো বহুদিনৰ মূৰত আপোনালোকক আপোনজনক লগ পোৱাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে যদি আপুনি কাৰোবাৰ লগত মাটি বা অট্টালিকা ঘৰ আদি খণ্ডবত বিবাদ হৈছে কাৰ্য পেচাল হৈছে তেন্তে কোনো প্ৰভাৱশালীৰ ব্যক্তিৰ সহায়ত আপুনি সেইটো সমাধান কৰাৰ ক্ষেত্ৰত সফল হ'ব পূৰ্বপুৰুষৰ সম্পত্তি আহৰণৰ ক্ষেত্ৰত থকা বাধাসমূহ কিছু পৰিমাণে হ'লেও দূৰ হ'ব যদি আপুনি দীৰ্ঘদিন ধৰি কৰ্মসংস্থাপনৰ বাবে চেষ্টা কৰি আহিছে তেন্তে ফেব্ৰুৱাৰী মাহৰ মাজভাগত সফলতা লাভৰ ইংগিত দিয়া গৈছে বা ইংগিত লাভ কৰা হৈছে গতিকে সেইখিনি ক্ষেত্ৰত এটা সুন্দৰ প্ৰতিফলন দেখিব আৰু কেৰিয়াৰ আৰু ব্যৱসায় উন্নতিৰ বাবে এই সময় অৰ্থাৎ এই মাহটো অতি শুভ হ'বলৈ গৈ আছে কিন্তু এই সময়ত আপুনি নিজৰ দৈনন্দিন কাম কাজ আৰু খাদ্যভাসৰ প্ৰতি বিশেষ গুৰুত্ব দিব লাগিব নহ'লে পেটৰ লগত জড়িত সমস্যাই বাৰুকৈ আপোনালোকৰ অশান্তি দি থাকিব পাৰে গতিকে ধ্যান ৰাখিব মাহৰ শেষৰ ফালে কিছু দীৰ্ঘদিনীয়া ৰোগৰ উত্থানৰ সম্ভাৱনাও থাকিব গতিকে ধ্যান ৰাখিব পৰীক্ষা আৰু প্ৰতিযোগিতাৰ বাবে প্ৰস্তুতি চলোৱা ছাত্ৰ-ছাত্ৰীসকলক আকাংক্ষিত সফলতা লাভ কৰিবলৈ অধিক কঠোৰ পৰিশ্ৰম আৰু কষ্টৰ প্ৰয়োজন সেয়ে কষ্ট কৰিব লাগিব ছাত্ৰ-ছাত্ৰীসকলে মাহৰ শেষৰ ফাললৈ আপোনালোকে সেইখিনিৰ কোনো আপোনালোকৰ ৰোগৰ উত্থানৰ সম্ভাৱনা দেখা পোৱা গৈছে আৰু পৰীক্ষাৰ প্ৰতিযোগিতাৰ বাবে প্ৰস্তুতি চলোৱা যিসকল ছাত্ৰ-ছাত্ৰী আছে ষ্টুডেণ্টছ আছে আকাংক্ষিত তেওঁলোকে সফলতা লাভ কৰিবলৈ বা অৰ্থাৎ ভাল এটা ফলাফল লাভ কৰিবৰ কাৰণে তেওঁলোকে কি কৰিব লাগিব কঠোৰ পৰিশ্ৰম কৰিব লাগিব আৰু কষ্টৰ প্ৰয়োজন আছে গতিকে হাৰ্ডৱৰ্কিং কৰিব লাগিব ষ্টুডেণ্টছসকলে তেতিয়া এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সংৰাগবোৰ পৰিহাৰ কৰিব নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰিব অযথা খৰচৰ পৰা দূৰত্ব বজাই ৰাখিব ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰক এই মাহটোত ফেব্ৰুৱাৰী মাহটোত নহ'লে সমস্যা হ'ব পাৰে জানুৱাৰী মাহত যিধৰণে আপোনালোকৰ খৰচ পাতিৰ বৃদ্ধি হৈ গৈছে ফেব্ৰুৱাৰী মাহত যাতে আপোনালোকে ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰে তাৰ প্ৰতি আপোনালোকৰ এটা অনুৰোধ গতিকে ধ্যান ৰাখিব যথেষ্ট আপোনালোকৰ খৰচ পাতি অলৰেডি হৈ গৈছে গতিকে কিছু ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰক নহ'লে ভৱিষ্যতে আপোনালোকৰ আৰ্থিক সমস্যাৰ
বা টকা পয়সাৰ অভাৱত কিছু আপোনালোকে ভুগিব লগা হ'ব পাৰে গতিকে ধ্যান ৰাখিব আৰু এই মাহটোৰ আপোনালোকে উপায় স্বৰূপে প্ৰতিকাৰ স্বৰূপে দৈনিক শ্ৰী দুৰ্গা চালিচা আবৃত্তি কৰক আৰু সূৰ্য দেৱতাক ৰাতিপুৱা উঠি আপোনালোকে জল অৰ্পণ কৰক নমস্কাৰ কৰিব আৰু ঘৰত বনৌনীসকল সদায় এগছি চাকি বন্তি জ্বলাব দুৱাৰ মুখত নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপোনালোকৰ আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক এই মাহটো আপোনালোকৰ অত্যন্ত শুভ মাহ গতিকে এই মাহটোত যিখিনি কথা বতৰা ক'লোঁ সেইখিনি ক্ষেত্ৰত আপোনালোকে কিছু গুৰুত্ব প্ৰদান কৰিব নিশ্চয়কৈ সফলতা লাভ কৰিবলৈ সক্ষম হ'ব যদি আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখিবলৈ নাপাহৰিব আপোনালোকৰ দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক আপোনালোকৰ এই ফেব্ৰুৱাৰী মাহটো সুন্দৰে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক নিজৰ ওপৰত বিশ্বাস ৰাখি কনফিডেন্স ৰাখিব আত্মবিশ্বাস ৰাখি কামবোৰ কৰি যাবলৈ চেষ্টা কৰক নিশ্চয়কৈ সফলতা লাভ কৰিবলৈ সক্ষম হ'ব ওম নমঃ শিৱায়।